নমস্কাৰ বনিতা দাইৰ আনটি ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। আজি মই বিট আৰু বান্ধাকবি লগতে কণীৰে বনোৱা এটা ৰেচিপি আপোনালোকলৈ আগবঢ়াইছো। এই ৰেচিপিটো বনাবলৈ খুব কম সময়ৰ প্ৰয়োজন। মোটামুটি 10 মিনিট মানৰ ভিতৰতে আপুনি ৰেচিপিটো সুন্দৰভাৱে বনাব পাৰে। আহকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ। লগতে ভিডিঅ'টো চাই কেনে পালে জনাবচোন। ভাল পালে লাইক আৰু সাবস্ক্ৰাইব কৰি দিব বুলি আশা কৰিলোঁ।